আজি আমি বতৰবাৰ থান পৰিচালনা সমিতিয়ে সভাপতিৰ নেতৃত্বত আমি এখনি শোকসভা আজি অনুষ্ঠিত কৰিছোঁ এই শোক সভাত আমি তেখেতৰে যাতে বৈকুণ্ঠগামী হয় বৈকুণ্ঠত স্থান পায় তাৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু সকলো শোক সম্পগ্ৰ পৰিয়ালবৰ্গলৈ থান পৰিচালনা সমিতিৰ তৰফৰ পৰাও আমি সমবেদনা জ্ঞাপন কৰিছোঁ আৰু দৌল উৎসৱ সম্পৰ্কে আমি আমি দুখৰ মাজত থাকিও আমি যিখিনি ধৰ্মীয় অনুষ্ঠান প্ৰথম দিনাৰ আজি চৌব্বিছ তাৰিখে আমাৰ গ্ৰন্থোৎসৱ আছে ধৰ্ম অনুষ্ঠানখিনি এইবাৰ নৰোৱা সত্ৰাধিকাৰৰ তত্বাৱধানত হোৱাৰ এটা নিয়ম আছে আমাৰ তেনেকুৱা কিন্তু যিহেতু তেখেত আমাৰ মাজৰ পৰা আঁতৰি গ'ল এইবাৰ আমি আলোচনা বিলোচনা কৰি সলগুৰি সত্ৰৰ সত্ৰাধিকাৰ তথা থান পৰিচালনা সমিতিৰ সভাপতিৰ তত্বাৱধানতেই এইবাৰ ধৰ্মীয় কাজ কাম কাজসমূহো তেওঁলোকক সমাজৰ ফালৰ পৰাই কৰিবলৈ আমাক জনাইছে আৰু তেখেতক সভাপতি দায়ীক আমি দায়িত্ব অৰ্পণ কৰিছোঁ আমাৰ অহাকালিলৈ অহা পঁচিছ ছাব্বিছ সাতাইছ তাৰিখ সেই তিনিদিনীয়া সাংস্কৃতিক কাৰ্যসূচী আছিলে আমি তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাই কালিলৈ যিটো সাংস্কৃতিক অনুষ্ঠান আমাৰ আছিলে আমি সেই অনুষ্ঠানটো তেখেতৰ নামত অৰ্পণ কৰিছোঁ তেখেতৰ শ্ৰদ্ধাঞ্জলি হিচাপে লগতে আমাৰ যি বিভিন্ন জাতি জনজাতিৰ নৃত্য গীত শংকৰী কলা কৃষ্টি সত্ৰীয়া নৃত্য এনেকুৱা যি অনুষ্ঠান আছিলে এইবোৰ আমি সমূহ সকলো আমি বাতিল কৰিছোঁ মাত্ৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটি হ'ব আৰু এটি বৰগীত হ'ব আৰু তাৰপিছত নাম বিভিন্ন দলৰ দ্বাৰা তাত মাত্ৰ নাম কীৰ্তনহে হ'ব অদ্যবাকী অনু একো অনুষ্ঠান তাত অনুষ্ঠিত নহয়